সিদিনাখন ছটা পোৱালি মাৰি পেলালে মানে খেৰ চেৰ নিদিয়া, গতিকে আজি অলপমান ফিল্ডত যাওঁ, তাতে খেৰ আছে, খেৰ কাটিমগৈ হাঁহ পহুকেইটাৰ কাৰণে। এইকেইটা চিঙি মিঙি চিঙি মিঙি তহঁতৰ কাৰণে খেৰ কাটিব যাওঁ দেই। চাবি কিন্তু এইবাৰ এইবাৰ পোৱালিকেইটা বচাবি দেই তহঁতে। অলপমান ইয়াকে দি দিওঁ, পকিছে আৰু দেখিছে। টেঙা বহুত লাগিছে, ইয়াৰে আচাৰ কেনেকৈ বনাই মই দেখুৱাম, এইকেইদিনতে বনাই দিম বাৰু আচাৰ অলপ। বোলা যাওঁ বোলা, যাই আছোঁ অলপ খেৰ কাটিবলৈ। বলক খেৰ কাটি আহোঁ, দৌৰিলে পৰি যাবা, কিন্তু লাহে লাহে যোৱা, নদৌৰিবা নদৌৰিবা হেনো পৰি যাবা। নদৌৰিবা হেনো, বৰ ফূৰ্তি পাইছে তাই। তাতে কিয় থাকিব লাগে, এইপিনে আকৌ তোক বিচাৰি এইপিনে দৌৰি আহিব তাই। ভাইটি ছোৱালীজনী, এইজনী ভাইটি ছোৱালীজনী, দুইজনী একেলগে থাকিবি। বলা বলা বলা, সেই আগত আছে খেৰ, খেৰ অলপ কাটি লৈ যাওঁ। এই ইয়াতে এইবিলাক চিচা থাকিব পাৰে, নুঠিবা, পাথৰ আছে, এইবিলাক চিচাৰ নিচিনা একে ধাৰ কাটিব। সেইখিনি খেৰ, খেৰবিলাক শুকোৱা নাই, হ'লেও কাটি লৈ যাওঁ, শুকাই যাব লাহে লাহে। এইকেইটা আমাৰ ঘৰকেইটা, আৰু এইবিলাক কাম চলি আছে অল আসাম ট্ৰাইবেল সংঘৰ, ইয়াতে হেৰি হ'ব, গাৰ্লছ হোষ্টেল, বয়জ হোষ্টেল, এইবিলাক খেৰ। চাবা তলত চাবা দেই, তলত চাবা লোহা পাইপ পৰি আছে। এইখিনি খেৰ কাটিম এতিয়া, এই ৰছী লৈ আহিছোঁ, বান্ধি লৈ যাম, মানে খেৰ দি দিলে পোৱালিকেইটা হয়তো বচাব পাৰিব, তাৰমানে গছকিলেও যাতে তলৰ পিনে যদি নৰম থাকে হয়তো নমৰে। খেৰ কাটিমে মই আগৰ গঁৰালটোত ইয়াৰে পৰা নি পিনে খেৰ লগাইছিলোঁ, তেতিয়া পোৱালিকেইটা বাচিছিল, মানে খেৰত গাঁত কৰি ধুনীয়াকৈ নোম নিজৰ গাৰ পৰা ছিগি পিনে পোৱালি দিছিলে। এইবাৰ সেনেকৈ কৰিব নোৱাৰিলে, বেচেৰা মানে ৰাতি শুকান টান মাটিতে দি দিলে, ছটা পোৱালি মৰিলে, গতিকে খুবেই বেয়া লাগিছে। সেইকাৰণে অলপ খেৰ কাটি লৈ গৈছোঁ ইয়াৰ পৰা। মাস্কখন পিন্ধি লৈছোঁ কাৰণ কেলৈ খুব ধূলি মানে দেখা পোৱা নাযায় কেমেৰাত, কিন্তু তাতে মই যেতিয়া কাটিছিলোঁ তাত ধূলি উৰিছিল, গতিকে মাস্ক মই জানো আগতেও মোৰ মানে এনেকৈ খেৰ কাটোতে ধূলি মানে নাকত সোমোৱা মোৰ এক্সপিৰিয়েঞ্চ আছে, সেই গতিকে লৈ গ'লোঁ আৰু ভালে কৰিলোঁ। সেয়া দেখিছে গুৰিত শুকান অলপ ধূলি আছে, খেৰ এয়া চব ধুনীয়া খেৰ। এইখিনি খেৰ কটা হৈ গ'ল, লৈ যাওঁ এতিয়া, হৈ গ'ল, এইখিনি হ'লে হ'ব আজিলৈ, আকৌ আহিম এদিন, বেলেগ এদিন আহি আৰু অলপ লৈ যাব লাগিব। এইয়া চক খেৰ লৈ আহি পাই গ'লোঁ, এতিয়া এই খেৰখিনি সিহঁতৰ গঁৰালটো এচুকত দি দিম, অলপ কম হ'ল আৰু এবাৰ কাটিবলৈ লাগিব, গতিকে আকৌ এবাৰ কাটিম। এয়া চক এনে খেৰখিনি খাওঁ এনে শুওঁ এনে কি কৰোঁ এনেকৈ কৰিছে, আগতো মই এনেকৈ খেৰ দিলে সিহঁতে খুব ফূৰ্তি পায়, খেৰবিলাক দিয়াৰ লগে লগে খেৰৰ মাজত সোমায় আৰু
অলপ খায়ো দুই এডাল কোমলীয়া খেৰ, কিন্তু এতিয়া এইখিনি মানে প্ৰায় পূৰঠ হৈছে গতিকে নাখায়, সেনে অলপ দুই এডাল খাইছে আৰু। ইয়াতে চুকত এতিয়া তেওঁ মানে সিহঁতে পোৱালি দিব পাৰিব। এতিয়া পোৱালি কিন্তু ধুনীয়াকৈ দিবি দেই, চিঙি অলপ ডাঠকৈ দি দিব লাগিব, পাতলা হ'লে দিয়া নিদিয়াকৈ কথা হ'ব। তেতিয়াহ'লে আহিছোঁ, লগ পাম আকৌ এটা নতুন ভিডিঅ'ত। বাই বাই।